গুৱাহাটীত স্বাভাৱিকতে এতিয়া আইপিএলৰ উন্মাদনা বৰ্ষাপাৰাত আইপিএলৰ দ্বিতীয়খন খেল আছে আৰু অসম ক্ৰিকেট সন্থা ষ্টেডিয়াম বৰ্ষাপাৰাত মুখামুখি হ'ব ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছ দ্বিতীয় শীৰ্ষস্থানত অক্ষুণ্ণ থাকিবলৈ বৰ্ষাপাৰাত শীৰ্ষস্থানত থকা কলকাতা নাইট ৰাইডাৰ্ছৰ সৈতে আজি যুঁজত নামিব বৰ্ষাপাৰাত ৰাজস্থান ৰয়েলছ ৰাজস্থান ৰয়েলছৰ বৰ্ষাপাৰা সংগ্ৰাম গুৱাহাটীত বাহৰ পতা কলকাতা নাইট ৰাইডাৰ্ছৰ দলটোৱে শনিবাৰে বৰ্ষাপাৰাত কিছু অনুশীলন চলায় ইতিমধ্যে প্লে অফত স্থান নিশ্চিত কৰিছে দুয়োটা দলে 19 পইণ্টৰ সৈতে তালিকাৰ শীৰ্ষত আছে কলকাতা নাইট ৰাইডাৰ্ছ আৰু 16 পইণ্টৰ সৈতে তালিকাৰ দ্বিতীয় স্থানত আছে ৰাজস্থান ৰয়েলছ স্থানৰ বাবে আজিৰ মেচখন ৰাজস্থান ৰয়েলছৰ বাবে অতি গুৰুত্বপূৰ্ণ কিয়নো পইণ্টৰ তালিকাৰে দ্বিতীয় স্থানত থাকিলেও নেট ৰান ৰেটৰ ক্ষেত্ৰত আগবাঢ়ি আছে চেন্নাই ছুপাৰ কিংছ আৰু ছানৰাইজাৰ্ছ হায়দৰাবাদ কলকাতা নাইট ৰাইডাৰ্ছ বৰ্তমান দুৰ্দান্ত ফৰ্মত থকাৰ বিপৰীতে বিশ্ৰক আৰম্ভণি কৰিছিল যদিও ফৰ্মহীনত ভুগিছে কিন্তু ৰাজস্থান ৰয়েলছ শেহতীয়াকৈ সেইধৰণেও কিছু চৰ্চা হৈছে কলকাতা নাইট ৰাইডাৰ্ছ বৰ্তমান দুৰ্দান্ত ফৰ্মত আছে আৰু ৰাজস্থান দলটোক লৈ আচলতে ফেনসকলৰ ৰাজস্থানৰ যথেষ্ট আশা আছে এইখন খেলক লৈ শেহতীয়াকৈ ধাৰাবাহিকভাৱে 4খন মেচত পৰাজয়ৰ সন্মুখীন হৈছে সঞ্জু ছামছন বাহিনী ৰাজস্থান ৰয়েলছ আৰু 13খন খেলত ৰাজস্থান ৰয়েলছে 8খনত জয়লাভ কৰাৰ বিপৰীতে পৰাস্ত হৈছে মুঠ 5খন মেচত ইপিনে 13খন মেচ খেলা কলকাতা নাইট ৰাইডাৰ্ছে 9খনত জয়লাভ কৰিছে বিপৰীতে পৰাস্ত হৈছে 3খন মেচত আনহাতে কলকাতা নাইট ৰাইডাৰ্ছ ৰাজস্থান ৰয়েলছৰ লগতে প্লে অফৰ বাবে যোগ্যতা অৰ্জন কৰিছে ছানৰাইজাৰ্ছ হায়দৰাবাদ আৰু ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰু RCBয়ে আজি বৰ্ষাপাৰাত কে কে আৰ ভাৰ্চেছ আৰ আৰ অৰ্থাৎ এই গুৰুত্বপূৰ্ণ খেলখনক লৈ আই পি এল প্ৰেমীসকলৰ মাজত ক্ৰিকেট প্ৰেমীসকলৰ মাজত এটা উৎকণ্ঠিত পৰিৱেশ সকলো আশা কৰিছে যে কোনো ধৰণৰ যাতে বৰষুণৰ বিধি পথালি নাথাকক যদিও বা বতৰ ক'ৰবাত ক'ৰবাত অকণমান আচলতে বতৰৰ বিধি পথালি থাকিব বুলি অনুমান কৰা হৈছে বা আগজাননী এটাও তেনেকৈ দিয়া হৈছিলে কিন্তু ক্ৰিকেট প্ৰেমীসকলৰ এটাই মনৰ কামনা যে খেলখন এখন হাই ভল্টেজ মেচ এখন উপভোগ কৰিবলৈ বৰ্ষাপাৰা যাতে সকলোৱে সক্ষম হয় আমি পোনপটীয়াকৈ এই মুহূৰ্তত আমাৰ সতীৰ্থ উৎপল হালৈৰ সৈতে সংযুক্ত হৈছোঁ উৎপল নিশ্চিত ৰূপত খেলক লৈ আচলতে এটা উন্মাদনা আৰু আই পি এলৰ মেচ উন্মাদনা শীৰ্ষত এতিয়া গুৱাহাটীবাসীৰ ক্ৰিকেট প্ৰেমীৰ হয় ছাৰ গীতাশ্ৰী প্ৰথমতে উল্লেখ কৰিব লাগিব আজিৰ খেলখন হৈছে অন্তিম পৰ্যায়ৰ লীগ মেচ যাৰ বাবে দৰ্শকৰ সংখ্যা যথেষ্ট বৃদ্ধি পাইছিলে 15 তাৰিখৰ যিখন খেল আছিলে সেইখন খেলৰ টিকট বিক্ৰী হোৱাৰ পূৰ্বে এই 19 তাৰিখৰ খেলৰ 80% টিকট বিক্ৰী হৈছিলে আৰু আজিৰ সকলো টিকট কিন্তু ছ'ল্ড আউট হৈছে প্ৰায় 39,000 দৰ্শকতকৈ অধিক দৰ্শকে খেল উপভোগ কৰিব সমান্তৰালভাৱে কিন্তু ঠায়ে ঠায়ে কিন্তু টিকটৰ কলা বজাৰো কিন্তু গঢ় লৈ উঠা পৰিলক্ষিত হৈছে আমি ৰাতিপুৱাৰ ভাগতে মন্তব্য লৈছিলোঁ য'ত 1200 টকীয়াটো যদি চোৱা যায় 4,000 টকালৈকে দৰ গৈছে 1600 টকীয়াটো 4500 টকালৈকে দৰ গৈছে আৰু 1900 টকীয়াটো যদি চোৱা যায় 7,000লৈকে দৰ উঠিছে আৰু এই মুহূৰ্তত সতীৰ্থ প্ৰভাত সিঙে দেখুৱাইছে যিহেতু আজি এখন হাই ভল্টেজ খেল হ'ব ৰাতিপুৱাৰ ভাগৰে পৰা পশ্চিমবংগ উৰিষ্যা কলিকতা সকলো ফালৰ পৰা দৰ্শক অহা পৰিলক্ষিত হৈছে আৰু এইখিনি মুহূৰ্তত উল্লেখ কৰিম যে ৰাজস্থান ৰয়েলছ আছে পইণ্ট তালিকাৰ দ্বিতীয় স্থানত আৰু কে কে আৰু অৰ্থাৎ কলকাতা নাইট ৰাইডাৰ প্ৰথম স্থানত আছে বহু দৰ্শক আছে তেখেতসকলৰ পৰা জানিবলৈ বিচাৰিম ক'ৰ পৰা আহিছে কাক ছাপৰ্ট কৰিছে এইসমূহ বিষয় যিহেতু এই খেলখন যদি চোৱা যায় অতিকৈ হাই ভল্টেজ খেল ক'ৰ পৰা আহিছে আমি গোৱালপাৰাৰ পৰা আহিছোঁ কেনেকুৱা লাগিছে ভাল লাগিছে আমি কে কে আৰ ছাপৰ্ট কৰিছোঁ আমি কে কে আৰ ছাপৰ্টাৰ ৰিয়ানপৰাকক একচুৱেলি আমি অসমৰ হিচাপে তেওঁকো ছাপৰ্ট কৰোঁ একচুৱেলি মানে ৰিয়ানপৰাক অসমবাসীৰ হিচাপে মানে আমি ছাপৰ্ট কৰোঁ গৌৰৱ কৰোঁ যে অসমৰ হৈ তাৰমানে এনেকুৱা আই পি এলত খেলি আছে ভাল খেলি আছে ৰিয়ানকো ছাপৰ্ট কৰোঁ কিন্তু একচুৱেলি আমি টীম হিচাপে কে কে আৰক ছাপৰ্ট কৰোঁ কে কে আৰক ছাপৰ্ট কৰে প্ৰথমতে উল্লেখ কৰিম গীতাশ্ৰী আপোনাৰ জৰিয়তে আজিৰ দিনটোত আমি ৰাতিপুৱাৰ ভাগৰ পৰা যেতিয়া বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ ৰাজস্থান ৰয়েল আৰু কে কে আৰৰ খেল আছে যদিও ৰাজস্থানৰ যদিও হোম গ্ৰাউণ্ড কিন্তু কে কে আৰৰ যদি চোৱা যায় ছাপৰ্টাৰৰ সংখ্যা অধিক দেখিছিলোঁ আৰু আৰু এটা দিশৰ পৰা চাবলৈ গ'লে শীৰ্ষ দুটা দলৰ মাজৰ এইখন যুঁজ কেনেকুৱা আশা কৰিছে কেনেকুৱা ৰাণ হ'ব কি হ'ব বা ক'ৰবাত লগতে সুধিম বতৰৰ বিধি পথালি থাকিব পাৰে নেকি উৎপল হয় ছাৰ যদি বতৰৰ কথা ক'বলৈকে যাওঁ নিশাৰ ভাগত কিন্তু বৰষুণ আহিছিলে আজিৰ দিনটোত মই যদি তাপমাত্ৰাৰ কথা কওঁ সৰ্বনিম্ন 26 ডিগ্ৰী আছে আৰু 33 ডিগ্ৰী হায়েষ্ট অৰ্থাৎ সৰ্বোচ্চ 33 ডিগ্ৰী হ'ব বুলি উল্লেখ কৰিছিলে আৰু এই মুহূৰ্তত কিন্তু বৰ্ষাপাৰা ষ্টেডিয়ামৰ যদি টেম্পাৰেচাৰ কথা উল্লেখ কৰোঁ তেতিয়াহ'লে 32 ডিগ্ৰী চেলচিয়াছ আছে আৰু আমি কিছু আগুৱাই যাম যিসকল লোক আছে দাদা ক'ৰ পৰা আহিছে মই ইয়াৰে মানুহ ইয়াৰ মানুহ কাক ছাপৰ্ট কৰিছোঁ আমাৰ অসমৰ ঘৰুৱা টীম এইটো মোটামুটি ধৰক 80-90 কৰিব ৰিয়ানপৰাক যিহেতু পূৰ্বৰ খেলকেইখনত ৰাজস্থান ৰয়েলছৰ ফৰ্ম ভাল নহয় যদিও ৰিয়ানপৰাকে যথেষ্ট ভাল খেলিছিলে আগৰ খেলখন ৰাজস্থান ৰয়েলছে যি স্থিতিলৈকে গ'ল একমাত্ৰ ৰিয়ানপৰাকে সেই
সেই স্থিতিলৈকে লৈ গৈছিলে যদিও তেওঁৰ অৰ্ধশতাধিক নহলে কিন্তু আঠচল্লিছ ৰানৰ যি অনবদ্য ইনিংছ আগবঢ়াইছিলে সেই খেলৰ বাবে ৰিয়ান পৰাগকো ছাপৰ্ট কৰিছে ৰায়ান কিন্তু তাৰ বিপৰীতে কলকাতা নাইট ৰাইডাৰ্ছৰ ছাপৰ্টাৰ বেছি হোৱা পৰিলক্ষিত হৈছিলে আৰু কিছু লোক আছে ক'ৰ পৰা আহিছে আৰু আমাৰ সতীৰ্থ শ্বাহজাহানক দেখিছো হয়তো মানকাছাৰ পৰা তেওঁ খেল চাব আহিছে আৰু কিছু কথা জানিবলৈ ইচ্ছা কৰিম কেতিয়া আহিছা মই কালি আহিছো খেল চাবৰ কাৰণে আজি কে কে আৰু ৰাজস্থানৰ খেল চাম বহুত আশাৰে আহিছো অদূৰ মানকাছৰ পৰা ছয় সাত ঘণ্টা জাৰ্ণি কৰি আহিছোঁ খেলৰ মজা এটা খেল চাব লাগে মই আজি এছ আৰ কে শ্বাহৰুখ খানৰ কাৰণে আহিছোঁ মেইনলি কে কে আৰ এনেতো ৰিয়ান পৰাগৰ ছাপৰ্ট আছে অলৱেজ আমাৰ অসম সন্তান সেইকাৰণে সকলোৰে যিটো উৎসাহ উদ্দীপনা সেয়া দেখা গৈছে এতিয়াৰে পৰাই তাত কিছু ভিৰ পৰিলক্ষিত হৈছে আৰু সাতখনকৈ গেট আমি এয়া ওৱান বি গেটৰ সন্মুখত সম্ভৱতঃ ইয়াৰ উৎপল আছিলে থিয় হৈ উৎপল আমি বিদায় ল'ম আপোনাৰ পৰা ধন্যবাদ আমাৰ পৰৱৰ্তী সময়ছোৱাটো দৃশ্যবোৰ আপুনি দেখুৱাই গৈ থাকিব যেনে যেনে সময় বাগৰিছে যিধৰণে সময় বাগৰিছে সেইধৰণে উন্মাদনাও বাঢ়িছে কিয়নো আই পি এলৰ এইখন খেলক লৈ আচলতে আৰু টপ টু টীম এই দুখন এই দুই দলৰ মাজৰ যুঁজখনক লৈ আচলতে উৎসাহিত সকলো আৰু আন এক দিশ আই পি এলত ক্ৰমাত উজ্বলিছে অসম সন্তান ৰিয়ান পৰাগ ৰিয়ান পৰাগক লৈ কিন্তু এইবাৰ মেচ কেইখনত আচলতে বিশেষ চৰ্চা চলিছে ৰাজস্থান ৰয়েলছৰ যোৱাখন যিখন মেচ অৱশ্যে পৰাজিত হ'ল টীম কিন্তু ৰিয়ান পৰাগৰ উন্নত প্ৰদৰ্শন এসময়ত সমালোচনাৰ সন্মুখীন হোৱা ৰিয়ানক বৰ্তমান প্ৰশংসাৰে উপচাই তুলিছে বিভিন্নজনে ৰিয়ানৰ খেলক লৈ হৈছে ব্যাপক চৰ্চা চলিত ছিজনত ৰাজস্থান ৰয়েলছৰ হৈ দুৰ্দান্ত ফৰ্মত দুৰ্দান্ত বেটিঙৰ বৰঙণি আগবঢ়াইছে ন ৰূপত যেন আত্মপ্ৰকাশ ঘটিছে অসম সন্তান ৰিয়ান পৰাগৰ আই পি এলৰ বিগত পাঁচটা ছিজনত 600 ৰান সংগ্ৰহ কৰা ৰিয়ানৰ চলিত ছিজনত 13খন খেল খেলিছে এতিয়ালৈকে ৰাজস্থানে 13খন মেচতে অংক হৈছে সংগ্ৰহ কৰিছে ৰিয়ান পৰাগে 531 ৰান 59 এভাৰেজ আৰু 152.58 ষ্ট্ৰাইক ৰেটৰ সৈতে চলিত ছিজনত 13খন খেলত 513 ৰান 31 ৰান যিহেতু সংগ্ৰহ কৰিছে ৰিয়ানে দেখুৱাইছে দুৰ্দান্ত প্ৰদৰ্শন চলিত আই পি এলত বৰ্তমানলৈকে ৰিয়ানৰ দখলত আছে 4টাকৈ অৰ্ধশতক 13খন মেচত ৰিয়ান পৰাগে 38টা বাউণ্ডাৰী শ্বট দিছে আৰু 31টা অভাৰ বাউণ্ডাৰী আছে তেওঁৰ তালিকাত এইটো ছিজনত দিল্লী কেপিটেলছৰ বিৰুদ্ধে ৰিয়ানৰ আছে সৰ্বাধিক অপৰাজেয় 84 ৰানৰ বৰঙণি চলিত আই পি এলৰ 13খন খেলত 531 ৰান অৰ্জন কৰি অৰেঞ্জ কেপৰ তালিকাত চতুৰ্থ স্থানত আছে অসম সন্তান ৰিয়ান পৰাগ আৰু বৰ্তমান 14খন মেচত 708 ৰানৰ সৈতে অৰেঞ্জ কেপৰ তালিকাৰ শীৰ্ষত আছে ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৰ বিৰাট কোহলি চলিত আই পি এলত প্ৰথম অৱস্থাত বিৰাট কোহলিক চেৰ পেলাই অৰেঞ্জ কেপৰ তালিকাৰ শীৰ্ষ স্থান দখল কৰিছিলে ৰিয়ান পৰাগে অৱশ্যে পৰৱৰ্তী সময়ত পুনৰ অৰেঞ্জ কেপৰ তালিকাৰ তললৈ নামিল ৰিয়ানৰ স্থান আৰু চলিত আই পি এলত লক্ষ্ণৌ ছুপাৰ জায়েণ্টছৰ বিৰুদ্ধে খেলা 2খন মেচত 29টা বলত 43 ৰান আৰু 11টা বলত 14 ৰান সংগ্ৰহ কৰে ৰিয়ান পৰাগে দিল্লী কেপিটেলছৰ বিৰুদ্ধে 2খন খেলত 45টা বলত অপৰাজেয় 84 ৰানৰ বৰঙণি আৰু 22টা বলত 27 ৰান আছে মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে 39টা বলত অপৰাজেয় 54 ৰানৰ বৰঙণি ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৰ বিৰুদ্ধে 4টা বলত 4 ৰান গুজৰাট টাইটেনছৰ বিৰুদ্ধে 48টা বলত 74 ৰান পঞ্জাৱ কিংছৰ বিৰুদ্ধে খেলা 2খন মেচত 18টা বলত 23 ৰান আৰু 34টা বলত 48 ৰান 48 ৰান অৰ্থাৎ যোৱাবাৰৰ মেচখনৰ 15 তাৰিখৰ মেচখন বৰ্ষাপাৰা মেচখনৰ কথা কলকাতা নাইট ৰাইডাৰ্ছৰ বিৰুদ্ধে 14টা বলত 34 ৰান আছে বৰঙণি ছানৰাইজাৰ্ছ হায়দৰাবাদৰ বিৰুদ্ধে 49টা বলত 77 ৰান আৰু চেন্নাই ছুপাৰ কিংছৰ বিৰুদ্ধে 35টা বলত অপৰাজেয় 47 ৰান সংগ্ৰহ কৰিছে আছাম ৰাইনো ৰিয়ান পৰাগে ৰিয়ান পৰাগৰ উন্নত প্ৰদৰ্শন বা তেওঁৰ কনচিষ্টেঞ্চি তেওঁৰ ফৰ্মক লৈ চৰ্চা চলি আছে আৰু আশা সকলোৰে যে ভাৰতীয় মূল দলত স্থান ৰিয়ানে অচিৰেই লাভ কৰিব দুৰ্দান্ত ফৰ্মত আছে আৰু ক্ৰমাগতভাৱে হয় এটা সময়ত সমালোচনাৰ সন্মুখীন হৈ যে ন ৰূপত আত্মপ্ৰকাশ কৰি ৰিয়ানে যেন নিজৰ ফৰ্ম বা নিজৰ ষ্ট্ৰাইক ৰেটেৰে দেখুৱাই দিছে ৰিয়ানৰ খেল চলিত বৰ্ষৰ তুলনাত আই পি এলৰ বিগত 5টা ছিজনত ৰিয়ান পৰাগৰ আশানুৰূপ প্ৰদৰ্শন কিমান আছিল সেয়াও এটা চৰ্চাৰ বিষয় হৈ আছিলে 2019 বৰ্ষৰ পৰা 2020
23 বৰ্ষলৈকে আইপিএলৰ 54খন মেচত ৰিয়ান পৰাগে সংগ্ৰহ কৰিছিল 6 ৰান বিগত 5টা আইপিএলৰ সিজনত 54খন মেচত ৰিয়ানৰ নামত আছে মাত্ৰ 2টা অৰ্ধশতক কিন্তু এইবাৰৰ সিজন একেবাৰে ফুকিয়া ইয়াৰ বিপৰীতে চলিত সিজনত মাত্ৰ 13খন মেচতে ৰিয়ান পৰাগে সংগ্ৰহ কৰিছে 531 ৰান য'ত আছে 4টা বিস্ফোৰক অৰ্ধশতক 2019ত আইপিএলত আত্মপ্ৰকাশ কৰা অসম সন্তান ৰিয়ান পৰাগে এতিয়ালৈকে সৰ্বমুঠ 67খন খেল খেলিছে 67খন খেলত সংগ্ৰহ কৰিছে মুঠ 1131 ৰান ইয়াৰ ভিতৰত চলিত বৰ্ষতে আছে ৰিয়ানৰ 531 ৰান ইয়াৰ পূৰ্বে 2019 বৰ্ষত 7খন মেচত ৰিয়ানৰ আছিলে 160 ৰান 2019ত ৰিয়ানৰ নামত এটা অৰ্ধশতক আছে 2020ত 12খন খেল খেলিছে মাত্ৰ 86 ৰান 2021ত 21খন মেচত 93 ৰান 2022 চনত 17খন খেলত 183 ৰান য'ত ৰিয়ানৰ নামত আছে এটা অৰ্ধশতক আৰু ইফালে 2023ৰ কথা যদি কওঁ 7খন খেল খেলিছে ৰিয়ানে সংগ্ৰহ কৰিছিলে মাত্ৰ 78 ৰান কিন্তু বিগত 5টা ছিজনৰ 54খন মেচত 600 ৰান সংগ্ৰহ কৰাৰ বিপৰীতে চলিত ছিজনত মাত্ৰ 13খন মেচত 531 ৰান সংগ্ৰহ কৰি ক্ৰিকেট প্ৰেমীৰ মন জয় কৰিছে গোটেই দেশতে চৰ্চা লাভ কৰিছে প্ৰশংসা বুটলিছে অসম সন্তান ৰিয়ান পৰাগে চলিত ছিজনত এই পৰ্যন্ত ৰিয়াৰ এটা বল দি 307 ৰান দি সংগ্ৰহ কৰিছে 4টা উইকেট আইপিএলৰ খেলক লৈ উৎকণ্ঠা গুৱাহাটীৰ বৰ্ষাপাৰাত আইপিএলৰ গুৰুত্বপূৰ্ণ মেচখন আছে ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছৰ আজি খেলখন ইতিমধ্যে খুব চৰ্চাত আছে মহানগৰ আৰক্ষী আৰু প্ৰশাসন তেওঁলোকে সম্পূৰ্ণ কৰি তুলিছে গোটেই প্ৰস্তুতি আইপিএলৰ সময়ত যান বাহনৰ নিয়ন্ত্ৰণৰ বাবে গুৱাহাটী মহানগৰ যান বাহন শাখাই দিছে কেতবোৰ নিৰ্দেশনা সন্ধিয়া 7:30 বজাত আৰম্ভ হ'বলগীয়া খেলৰ বাবে বিয়লি 3:30 বজাত ৰাষ্ট্ৰীয় ঘাইপথত বাণিজ্যিক কোনো ধৰণৰ গাড়ীয়ে চলাচল কৰিব নোৱাৰিব আনহাতে বৰ্ষাপাৰাৰ সমীপৰ সকলো পথত বিয়লি 3:30 বজাত পৰা বাণিজ্যিক বাহনসমূহৰ চলাচল বন্ধ থাকিব কেৱল জৰুৰীকালীন সেৱাৰ বাহন চলাচল কৰিব পাৰিব জৰুৰীকালীন সেৱাৰ বাহনৰ ক্ষেত্ৰত কোনো ধৰণৰ বাধ্যবাধকতা নাথাকে বিয়লি 4:30 বজাত খুলি দিয়া হ'ব ষ্টেডিয়ামৰ 7খন গেট 3,500 গাড়ীৰ পাৰ্কিঙৰ সুবিধা থকা ব্যৱস্থা কৰা হৈছে চম্পাৱতী খেলপথাৰ চম্পাৱতী ফিল্ডৰ উপৰিও দাতালপাৰা লুটুমা ফিল্ড ৰলিং মিল ফিল্ডৰ লগতে নিৰ্ধাৰিত স্থানত গাড়ী ৰখাব পাৰিব মোবাইল ফোন আৰু মানি বেগ মানি পাৰ্চৰ বাহিৰে তেনেকৈ দৰ্শকে ষ্টেডিয়ামৰ ভিতৰলৈকে একো লৈ যাবলৈ নোৱাৰিব আৰু জি এছ ৰ বি কে কাকতি পথত বাণিজ্যিক বাহনৰ চলাচলত বাধা আৰোপ কৰা হৈছে কেতবোৰ নিৰ্দেশনা দিয়া হৈছে জি এছ ৰোডত বা বি কে কাকতি পথত বাণিজ্যিক বাহনে চলাচল কৰিব নোৱাৰিব এ কে আজাদ ৰোড এ কে দেৱ ৰোড কুল বসুমতাৰী ৰোড লগতে এফ এ ৰোড ঢপলীয়া ৰোডতো একেধৰণে বাণিজ্যিক বাহনত কিছু বাধা দিয়া হৈছে বিষ্ণুপুৰ ৰোডত এম জি ৰোডত এ টি ৰোডত আৰ এম চি ৰোড লগতে জি এন বি ৰোড কাহিলিপাৰা ৰোডত বন্ধ থাকিব বাণিজ্যিক বাহনৰ চলাচল আৰ্যনগৰৰ পৰা লখৰা চাৰিআলিলৈকে ওৱান ৱে কৰি দিয়া হৈছে বিয়লি 3:30 বজাৰ পৰা প্ৰযোজ্য হ'ব এই নিৰ্দেশনা আৰু খেলখনক লৈ এইধৰণে উৎকণ্ঠিত হৈ আছে ক্ৰিকেট অনুৰাগীসকল সময় এইখিনিতে এটা বিৰতিৰ স্বাগতম জনাইছো ডুমডুমাত নৃশংস হত্যাকাণ্ড খৰি চুৰি কৰাৰ অভিযোগত এজনক মৰিয়াই মৰিয়াই হত্যা কৰা হৈছে লক্ষ্মণ গুৰুং নামৰ লোকজনক প্ৰতিবেশীৰ চোতালৰ পৰা খৰি চুৰ কৰাৰ এটা অভিযোগতে মৰিয়াই মৰিয়াই মৃত্যুমুখলৈ ঠেলি দিয়া হ'ল এই হত্যাৰ অভিযোগত হত্যাকাৰী পদুম ঘাটোৱাৰক গ্ৰেপ্তাৰ কৰিছে ডুমডুমা আৰক্ষীয়ে ডুমডুমাৰ টিপুক চাহ বাগিচাত সংঘটিত এই ঘটনা সন্দৰ্ভত ডুমডুমা আৰক্ষীৰ তদন্ত আছে অব্যাহত আৰু এই ঘটনাটোৰ পিছতে ব্যাপক প্ৰতিক্ৰিয়া দেখা গৈছে মৰিয়াই মৰিয়াই নৃশংসতাৰে হত্যা কৰা হৈছে এজনক ঘৰ চামনি কি লাগে কাহে মাৰিলে
আর কি করে মারলে হেতো তো মতো বলে নাই পারবো মই তো পেলমেট ঝোকে কাই রি পেলমেট ঝোকে যাই কে দেখি কে পুরো মার কে একদম মানে একদম খুনা খুনা খুনি করে দিলে মেডিকেল মে আনতে আনতে রাস্তা আমি এরকম হই গেলে ঘটনাটা তুমি করবে এটো মাই থান স্টিল না হয় ও সর সুপুরিয়া সকলে লগাইছে strong money might and steel correct